ব্ৰইলাৰ ঠেঙৰ কালাৰ চাওক না, কি ধুনীয়া লাগিছে। এতিয়া এনেধৰণে বহি গ'লোঁ খাবলৈ। বন্ধুসকল, ইয়াত দেখিছে নহয় আজি চব কি বনিবলৈ গৈ আছে চাওক না। আমাৰ আজি বনিবলৈ গৈ আছে ব্ৰইলাৰ ঠেং। এয়া চাওক কামলা ব্ৰইলাৰ ঠেং। এতিয়া বৰ্তমান আজি আমাৰ তৰকাৰী বনিবলৈ গৈ আছে চাওক না। বাল খেতি কৰিছোঁ, বাল খেতি কৰি পেলাই যে ফঁহিয়াই পেলাই নহয় সেই ঠেংসোপা আজি তহঁতে এনেকৈহে কৰ। আজি আমি গুড়ি দাঁতত পেলাই ৰগুই ৰগুই দি দিম বা পেকে ন। খাবলৈ মন থাকিলে আহি যাব পাৰে ন, দুখ কৰি লাভ নাই। আহক সকল, পোনপ্ৰথমে দেখাই দিছোঁ ইয়াৰ চাওক ব্ৰইলাৰ ঠেং। আৰু এইফালে কেৰাহী তেল দি দিয়া হ'ল, আৰু এইফালে এটা বি জলকীয়া, আৰু লগত জানমনি মিছা বুলিছোঁ ইয়াৰ চজিনা, আৰু এইফালে কণ বিলাহী ৰাখিছোঁ। আজি গোটেইকেইটা দি এখন তৰকাৰী বনাবলৈ গৈ আছোঁ। ইয়াৰ চাওক ব্ৰইলাৰ ঠেং ঠেং ব্ৰইলাৰ ঠেং দি দিলোঁ কেৰাহীত। আৰু অলপ এইফালে থৈ দিলোঁ, মানে কি আজি অকল জানমণি আৰু মইহে ঘৰত আছোঁ, মানে বাকীখিনি চব বাহিৰত। ল'ৰা যিহেতুকে গ'ল পঞ্জাব আৰু ছোৱালী গ'ল আজি আকৌ আপাৰকৰ ঘৰ ৰখিবলৈ, সেইটো কাৰণে দুটা মানুহৰ কাৰণে ধুনীয়া হৈ যাব ন। এয়া চজিনা বনাই আছোঁ, কিন্তু অকল মানে চজিনা দি দিয়া হ'ব, এইটো কাৰণে চজিনাটো মানে চুচি চুচি মানে চুপি চুপি খাই খুব টেষ্ট লাগে, সেইটো কাৰণে। আৰু লগত দি থৈছোঁ এয়া কণ বিলাহী, ভাল লাগিব ন, কাৰণ বস্তু সদায় লোকেল বস্তু খাব লাগে। ব্ৰইলাৰটো মানে কি মাংসটোতকৈ মানে ঠেংটো মই বিশেষ বেছি ভাল পাওঁ, কাৰণ যিহেতুকে খাই ভাল লাগে। আৰু মইতো আৰু জানেই জবজং খোৱা মানুহ, সেইটো কাৰণে আজি বৰ্তমান বইল কৰা নাই, ফ্ৰাই মানে এইটো কি কয় ড্ৰাই ফ্ৰাই কৰি আছোঁ। খাই ভাল লাগিব লাগিব ন, সেইটো কাৰণে খাই ভাল লাগিব লাগিব মানে কি আৰু, মানে কি বইল সমান হ'বতো কেতিয়াও নোৱাৰে। সেইটো কাৰণে এয়া চাওক চজিনা, আৰু এইফালে কণ বিলাহী। এতিয়া বন্ধুসকল, এয়া কণ বিলাহী দি দিওঁ, ধুনীয়া লাগিব চাওক না। কণ বিলাহী দি দিছোঁ, ইয়াত কোনো পানী দুনি দিয়া ন চিষ্টেম নহ'ব আৰু, অকণমান লৰাই দিওঁ চাওক না কেনেকুৱা জাবাং জাবাংকৈ গৈ থকা মুৰ্গী ঠেং। মানুহে যেতিয়া খেতি কৰি থাকে, খেতি কৰিলে মানে নাইকিয়া হৈ গ'ল, সেইটো কাৰণে দুফুলামান পালোঁ, ইয়াকে দি দিম আৰু, ধুনীয়া লাগিব। ঢাকনি মাৰি থোৱা হৈছে চাওক না, ঢাকনিখন খুলি চাওঁ একবাৰ কি হৈছে। আইজা আইজা বনি আছে, খাই টেষ্ট লাগিব কিন্তু আজি। কোনে কোনে খাই ভাল পায় এবাৰ কমেণ্ট কৰি জনাব হা, মানে এই ব্ৰইলাৰ ঠেংবিলাক লোকেল কুকুৰাই হওক ঠেংবিলাক কোনে কোনে খাই ভাল পায় জনাব। মই এনেকৈ খাওঁ, ভাল লাগে মানে। কালাৰটো চাওক না, কালাৰ চাওক কি ধুনীয়া কালাৰ হৈ আছে চাওক না। ব্ৰইলাৰ ঠেঙৰ কালাৰ চাওক না, কি ধুনীয়া লাগিছে। এতিয়া এনেধৰণে বহি গ'লোঁ খাবলৈ।